বন্ধু বান্ধৱীসকল, অসম বাৰ্তা চেনেলৰ যোগেদি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ। বলিউডৰ জনপ্ৰিয় অভিনেতা ছালমান খানৰ লগত ঘটিল সমগ্ৰ দেশ জোকাৰি যোৱা এটা ঘটনা। বলিউডৰ জনপ্ৰিয় অভিনেতাজনৰ পানবিলত থকা ফাৰ্ম হাউচত যোৱা ৰাতি অৰ্থাৎ 25 ডিচেম্বৰ নিশা বাৰ্থডে পাৰ্টি চেলিব্ৰেশ্যন কৰি থকাৰ সময়ত ছালমান খানক এটা সাপে খুটিলে আৰু প্ৰায় ৰাতি 3 বজাত ছালমান খানক মহাৰাষ্ট্ৰৰ এমজিএম হস্পিটেলত ভৰ্তি কৰোৱা হয় আৰু প্ৰায় 6 ঘণ্টা জুৰি চিকিৎসকে তাত চিকিৎসা কৰে বলিউডৰ জনপ্ৰিয় অভিনেতাজনক। আৰু আজি পুৱা 9 বজাত বলিউডৰ জনপ্ৰিয় অভিনেতাজন সুস্থ হৈ পেনভিলৰ ফাৰ্ম হাউচলৈ পুনৰ ঘূৰি আহে। সমগ্ৰ দেশবাসীৰ বাবে এটা সুখৰ খবৰ যে বৰ্তমান আমাৰ জনপ্ৰিয় অভিনেতাজন একেবাৰে সুস্থ আৰু জনপ্ৰিয় অভিনেতাজনৰ কপাল ভাল যে জনপ্ৰিয় অভিনেতাজনক খুটা সেই সাপটো বিষাক্ত নাছিল। তো বন্ধু বান্ধৱীসকল, আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক আকৌ এবাৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানেই।